হে গাইজ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। মইতো ইনষ্টাগ্ৰাম একাউণ্ট হয়, ফ'ল' কৰি ল'ব। বলক তেতিয়াহ'লে আমি ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। বেহাবাৰী আউটপোষ্ট ধাৰাবাহিকখনৰ মোহনৰ সকলোৱে নিশ্চয় অভিনয় চাই ভাল পায়। এইজন অভিনেতা অৰ্থাৎ দীপজ্যোতি কেওটৰ এটি ভয়ংকৰ তথ্য পোহৰলৈ আহিছে। আপোনাৰ ভাল লগা মোহন অৰ্থাৎ দীপজ্যোতি কেওটৰ অফিচিয়েল ইউটিউব চেনেলটো কথা জানেনে? আপোনালোকে মোহনৰ ইউটিউব চেনেলটো ভিডিঅ' চাইছে নেকি? মোহন অৰ্থাৎ দীপজ্যোতি কেওট ছ'চিয়েল মিডিয়াত এটা পোষ্ট লিখি জনাইছে যে তেখেতে লিখিছে যে ফেক ইউটিউব চেনেল, মোৰ নিজা কোনো ধৰণৰ ইউটিউব চেনেল নাই বা এতিয়াও খোলা হোৱা নাই। এইটো যি ব্যক্তিয়ে খুলিছে তেওঁ অতি সোনকালে মোৰ লগত যোগাযোগ কৰক, অন্যথা মই ব্যৱস্থা গ্ৰহণ কৰিম। আৰু যদি কোনো বন্ধু বান্ধৱীয়ে মই বুলি মোৰ নামত আনে খোলা ইউটিউব চেনেলটো লাইক বা ছাবস্ক্ৰাইব কৰিছে, অনুগ্ৰহ কৰি তেনে কৰাৰ পৰা বিৰত থাকক। আৰু যদি ভৱিষ্যতে মই কোনো ধৰণৰ ইউটিউব চেনেল খোলোঁ, মই মোৰ ফেচবুক একাউণ্ট নাইবা মোৰ অফিচিয়েল পেজৰ জৰিয়তে নিশ্চয় জনাই দিম। গতিকে আপোনালোকে গম পালেই যে জনপ্ৰিয় অভিনেতা মোহনে নিজে অনুৰোধ জনাইছে সকলোকে যে মোহনৰ দীপজ্যোতি কেওট অফিচিয়েল ইউটিউব চেনেলটোত যাতে কোনেও ভিডিঅ' নাচায় আৰু ছাবস্ক্ৰাইব নকৰে, কাৰণ এইটো এটা ফেক একাউণ্ট হয়। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। ভিডিঅ'টো ইমানেই আছিল, আজিলৈ বাই বাই। মোৰ দুপাখী মোৰ মনৰ বতৰা পঠিয়ালো তোমালে, তুমি আদৰিলোবা পাৰো বতৰা কি যে বুকু ভৰা মোৰে মন বননীত তুলিলে ধুৰিয়া গানে গানে তুমি মোৰ সুৰে সুৰে তুমি মোৰ দূৰে দূৰে নৰবা মোৰ পাওঁ যেন কাষতে মোৰ তেজে তেজে তুমি।